নমস্কার এই মুহূর্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটা গুৰুত্বপূৰ্ণ খবৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব আজিৰ প্ৰথম গুৰুত্বপূৰ্ণ খবৰটো হৈছে অসমৰ আকাশত পুনৰবাৰ কা আন্দোলনৰ উকমকনি আজিৰ পৰা আৰম্ভ হ'ব কাৰ বিৰুদ্ধে আন্দোলন এই মুহূৰ্তত জনাইছো এটা ডাঙৰ খবৰ উত্তৰ পূব ছাত্ৰ সন্থাকে ধৰি আছুৱে সমগ্ৰ উত্তৰ পূবতে কা বাতিল কৰাৰ লগতে সীমা চিল কৰাকে ধৰি বিভিন্ন দাবীত আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিব ছাত্ৰ নেতা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই এই সন্দৰ্ভত কয় যে সম্পূৰ্ণ গণতান্ত্ৰিক প্ৰক্ৰিয়াৰে এই আন্দোলনৰ কাৰ্যসূচী ৰূপায়ণ কৰা হ'ব তেওঁ অসমৰ ৰাইজে কা মনা নাই বুলি উল্লেখ কৰি অসম আৰু উত্তৰ পূৰ্বাঞ্চলে অবৈধ বিদেশী বোজা নলয় বুলিও মন্তব্য কৰে ইফালে বি টি আৰ চৰকাৰৰ এক অনুষ্ঠানত অংশ লোৱা বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে কয় আকৌ কা আন্দোলন হোৱাটো আমি বিচৰা নাই এতিয়া উন্নয়নৰ সময় সিঙে লগতে কয় আলফাৰ চাৰিখন পতাকা চোৱাতকৈ 55 লাখ জাতীয় পতাকা চোৱাটো দৰকাৰ ইয়েই স্পষ্ট কৰে অসমৰ জনতাই কি বিচাৰে এতিয়াৰ সময় হৈছে উন্নয়নৰ সময় আমি ৰাজ্যখনক বহু আগুৱাই নিব লাগে যোৱাবাৰৰ আন্দোলনৰ সময়ত অসমত যিটো ঘটনা ঘটিছিল সেয়া আপোনালোক সকলোৱে দেখিছে বুলি মন্তব্য জি পি সিঙৰ সেইটো আকৌ হোৱাটো বিচৰা নাই বুলি মন্তব্য কৰিলে জি পি সিঙে আমি শান্তিপূৰ্ণভাৱে সকলোৱে মিলি ৰাজ্যৰ উন্নয়নৰ কাম কৰিব লাগে আৰু আমাৰ ৰাজ্যৰ উন্নয়নৰ বাবে কাম কৰিব লাগে আকৌ কা আন্দোলন হোৱাটো আমি বিচৰা নাই বুলি মন্তব্য জি পি সিঙৰ আনহাতে প্ৰসিদ্ধ বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁয়ে এক সংবাদমেলত উল্লেখ কৰে যে 2020ৰ কা আন্দোলনত শ্বহীদ হোৱা 5 শ্বহীদৰ প্ৰসংগত আজিও তদন্ত হোৱা নাই ন্যায়ালয়ে তদন্ত সম্পূৰ্ণ নোহোৱালৈকে অন্তৱৰ্তীকালীন সাহায্য হিচাপে 18 বছৰ বয়সৰ ওপৰৰখিনিক 3 লাখ টকা আৰু 18 বছৰ বয়সৰ তলৰখিনিক 2 লাখ টকাকৈ সাহায্য দিয়াৰ বাবে নিৰ্দেশ দিছিলে যদিও কভিডৰ দোহাই দি চৰকাৰে 3 বছৰে তদন্তৰ প্ৰতিবেদন আয়োগক দাখিল কৰিব নোৱাৰাৰ লগতে অন্তৱৰ্তীকালীন সাহায্য প্ৰদান নকৰিলে পৰৱৰ্তী খবৰটো হৈছে অসমীয়া ভাষাক লৈ বিৰূপ মন্তব্য কৰাৰ বাবে বিজেপিৰ নেতা ৰূপহিহাট সমষ্টিৰ বিজেপিৰ নেতা আব্দুল আজিজৰ বিৰুদ্ধে পুনৰবাৰ প্ৰতিবাদ সাব্যস্ত কৰা হৈছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ নগাঁও জিলাৰ নিৰ্দেশত ৰূপহিহাট শাখাই বিজেপি নেতাজনৰ বিৰুদ্ধে ৰূপহিহাট চাৰিআলিত প্ৰতিকৃতি জ্বলাই দি বিভিন্ন শ্লোগান দি ৰূপহিহাট থানাত এক গোচৰ ৰুজু কৰে যুৱ ছাত্ৰ পৰিষদৰ নেতা আমিৰ হামজাই কয় ভাষা আন্দোলনৰ প্ৰথম শ্বহীদ এগৰাকী মুছলমান লোক আছিল তেওঁ নাজানে সেই কথাৰ বিষয়ে ইফালে আছুৱেও ৰূপহী চাৰিআলিত নানা শ্লোগান দি আব্দুল আজিজৰ বিৰুদ্ধে ক্ষোভ উজাৰে আছু আৰু যুৱ ছাত্ৰ পৰিষদৰ নেতৃবৃন্দই তেওঁক 24 ঘণ্টাৰ ভিতৰত গ্ৰেপ্তাৰ কৰিবলৈ দাবী জনায় অন্যথা জংগী আন্দোলনৰ হুংকাৰ দিয়ে দেশৰ 76 সংখ্যক স্বাধীনতাৰ অমৃত মহোৎসৱৰ কাৰ্যসূচীত অংশ লৈ অসমীয়াৰ বিদ্বেষী মন্তব্য কৰা প্ৰাক্তন বিধায়ক তথা বিজেপি নেতা আব্দুল আজিজৰ বিৰুদ্ধে গৰজি উঠি বিভিন্ন দল সংগঠন নিজৰ ভূমিত নিজকে টি এন ইংলিছ একাডেমী নামৰ ব্যক্তিগত খণ্ডৰ বিদ্যালয় খুলি নিজে এক অনুষ্ঠানত অংশগ্ৰহণ কৰি আব্দুল আজিজে মন্তব্য কৰিছিল যে যিসকলে নিজৰ মাতৃভাষাৰ সলনি অসমীয়া লিখিছিল সেইসকল গাদ্দাৰ মিৰ্জাফৰ বেইমান নিজ ভাষাক জলাঞ্জলি দি দিয়া বাবেই আজি মিয়া জাতিৰ ইমান অপমান ইমান লাঞ্ছনা বঞ্চনা বুলি পৰোচনামূলক মন্তব্য প্ৰকাশ কৰিছিল ৰূপহিহাট সমষ্টিৰ বিজেপিৰ নেতা আব্দুল আজিজে আৰু এনেধৰণে অসমীয়া ভাষাৰ বিৰুদ্ধে মন্তব্য কৰাৰ বাবে আব্দুল আজিজৰ বিৰুদ্ধে বিজেপিৰ নেতা আব্দুল আজিজৰ বিৰুদ্ধে ৰূপহী হাতত এক প্ৰতিবাদ সাব্যস্ত কৰা হৈছে আব্দুল আজিজৰ বিৰুদ্ধে আৰু 24 ঘণ্টাৰ সময়সীমা বান্ধি দিয়া হৈছে 24 ঘণ্টাৰ ভিতৰত বিজেপি নেতা আব্দুল আজিজক গ্ৰেপ্তাৰ কৰাৰ বাবেও দাবী উত্থাপন কৰিছে তেওঁৰ এই মন্তব্য সামাজিক মাধ্যমত ইতিমধ্যে ভাইৰেল হোৱাৰ পিছতে সৰ্বত্ৰে ব্যাপক প্ৰতিক্ৰিয়া সৃষ্টি হৈছে অসমতে থাকি অসমীয়া ভাষা বিদ্বেষী মন্তব্যৰে সমাজখনৰ বাঙোনৰ সৃষ্টি কৰিবলৈ চেষ্টা কৰা আজিজৰ এই মন্তব্যৰ তীব্ৰ প্ৰতিবাদ কৰে ৰূপহিহাটৰ ছাত্ৰ সংগঠনে তাৰ উপৰিও ৰূপহিহাটৰ কংগ্ৰেছ দলৰ বিধায়ক নুৰুল হুদায়ো ইয়াৰ পূৰ্বৰে
কেতবোৰ এনে গৰ্হিত মন্তব্যত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি বিদায়গৰাকীক সকীয়নি দিয়াৰ লগতে গৰিহণাও দিছে। আন এটা খবৰ হৈছে, অৱশেষত বঙাইগাঁও আৰক্ষীৰ জালত পৰিছে নাবালিকা দৰ্শনকাৰী তৰুণ দাস। 14 আগষ্টৰ সন্ধিয়া তৰুণ দাসে বিদ্যাপুৰৰ গীলাগুৰিত সংঘটিত কৰিছিল এক জঘন্য কাণ্ড। লম্পট তৰুণ দাসে চকলেট দিয়াৰ প্ৰলোভন দেখুৱাই নাবালিকাগৰাকীক দৰ্শন কৰিছিল। যোৱাকালি সন্ধিয়া জিলাখনৰ আৰক্ষী অধীক্ষক স্বপ্ননীল ডেকাই সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰা মতে, এই পাচবিক ঘটনা সংঘটিত কৰি তৰুণ দাসে পলায়ন কৰিছিল শ্ৰীৰামপুৰৰ কৈলাস নগৰলৈ। আৰু এই কৈলাস নগৰৰ পৰাই বঙাইগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে পাখণ্ড কৈলাস তৰুণ দাসক। সম্প্ৰতি তৰুণ দাসক বঙাইগাঁও সদৰ থানাত জেৰা কৰি থকা হৈছে। পৰৱৰ্তী খবৰটো হৈছে, কৰোণাৰ পুনৰবাৰ বিপদজনক সংখ্যা। চিকিৎসালয়ত ৰোগীৰ সংখ্যা বৃদ্ধি পাইছে। দিল্লীত প্ৰতিদিনে 8ৰ পৰা 10 জন লোকৰ মৃত্যু হৈছে কৰোণাত আক্ৰান্ত হৈ। পৰৱৰ্তী খবৰটো হৈছে, ৰূপহীহাট সমষ্টিৰ কংগ্ৰেছৰ বিধায়ক নুৰুল হুদাই ন্যায় বিচাৰি আদালতৰ মজিয়াত থিয় হৈছে। কংগ্ৰেছৰ বিধায়ক নুৰুল হুদাই নগৰ আদালতৰ মজিয়াত থিয় দিছে ন্যায় বিচাৰি। কস্তুত পাৰ্জিত সন্মান উদ্ধাৰৰ বাবে আদালতত গোচৰ তৰিছে বিধায়ক নুৰুল হুদাই। হেৰুৱা সন্মান ঘূৰাই বিচাৰি আদালতৰ দ্বাৰস্থ বিধায়কজন। অসম জাতীয় পৰিষদৰ নেতা দুলু আহমেদৰ বিৰুদ্ধে এই গোচৰ তৰিছে বিধায়ক নুৰুল হুদাই। ইতিমধ্যে অনুষ্ঠিত হোৱা ৰাষ্ট্ৰপতি নিৰ্বাচনত কংগ্ৰেছৰ বিধায়ক নুৰুল হুদাই ক্ৰছ ভোটিং কৰা বুলি দুলু আহমেদে মন্তব্য কৰা বুলি নুৰুল হুদাই অভিযোগ কৰি এই গোচৰ তৰিছে। নুৰুল হুদাৰ মতে দুলু আহমেদক এই ক্ষেত্ৰত ক্ষমা খুজিবলৈ আহ্বান জনাইছিল। আহমেদে কোনো প্ৰতিক্ৰিয়া প্ৰকাশ নকৰাত বিধায়ক নুৰুল হুদাই মানহানিৰ গোচৰ তৰিছে আদালতত। নুৰুল হুদাই তৰা গোচৰৰ ভিত্তিত যোৱাকালি আদালতে বিধায়কজনৰ সাক্ষ্য গ্ৰহণ কৰে। এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ, উদ্যোগপতি মুকেশ আম্বানীক ভাবুকি দিয়া অভিযুক্তজনক আদালতে 20 আগষ্টলৈকে আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰিছে। উদ্যোগপতি মুকেশ আম্বানীক মৃত্যুৰ ভাবুকি দিছিল এজন দুৰ্বৃত্তই, আৰু এইজন দুৰ্বৃত্তক আদালতে 20 আগষ্টলৈকে আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰিছে। পৰৱৰ্তী খবৰটো হৈছে, ভাৰতীয় সেনাই এতিয়া নিজৰ দেশৰ স্বদেশীভাৱে নিৰ্মিত অস্ত্ৰ লাভ কৰিছে। লেফটেনেণ্ট জেনেৰেলে কৈছে, আমি যিকোনো ভাবুকিৰ মোকাবিলা কৰিবলৈ এতিয়া সাজু আছো। LOC আৰু লগতে আগুৱাই যোৱা এলেকাসমূহত শত্ৰুসকলৰ ওপৰত নজৰ ৰাখিবলৈ এক স্বদেশীভাৱে নিৰ্মিত ড্ৰোন প্ৰণালী প্ৰদান কৰা হৈছে। একে সময়তে ভাৰতৰ জোৱানসকলক প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে মেড ইন ইণ্ডিয়াৰ অধীনত নিৰ্মিত পদাতিক কেম্বাটৰ বাহনসমূহ ফৰৱাৰ্ড এলেকাত নিয়োজিত সৈনিকসকলক হস্তান্তৰ কৰিছে। ভাৰতীয় সেনাৰ ফিউচাৰিষ্টিক ইনফ্ৰাষ্ট্ৰি ছোলজাৰ ইন এ ছিষ্টেম সৈনিকজনে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙক একে 203 এছল্ট ৰাইফলকে ধৰি নতুন অস্ত্ৰ প্ৰণালী আৰু সঁজুলিৰ বিষয়ে বিতং তথ্য প্ৰদান কৰিছে।